আঁচনিয়ে ঢুকি নোপোৱা এখন অংগনবাদী কেন্দ্ৰ আছে অৰ্ধ শতাধিক কণ কণ শিশু, কিন্তু নাই কোনো গৃহ। ৰদ বতাহ বৰষুণতে পাঠদান। এখন অংগনবাদী কেন্দ্ৰ য'ত আছে অৰ্ধ শতাধিক কণ কণ শিশু আৰু পাঠদানৰ বাবে আছে কৰ্মী আৰু সহায়িকা, কিন্তু কেন্দ্ৰটোত নাই কোনো গৃহ, যাৰ বাবে মাত্ৰ এখন টিনৰ চালিৰ তলতে প্ৰাক প্ৰাথমিক শিক্ষা দিবলগীয়া হৈছে কৰ্মী সহায়িকাই। দৰঙৰ পূব মঙলৈ সংহত শিশু উন্নয়ন প্ৰকল্পৰ অন্তৰ্গত নিজ খাৰুপেটীয়া 28 নম্বৰ জৰাজীৰ্ণ অংগনবাদী কেন্দ্ৰটোত আজিলৈকে চকু নপৰিল বিভাগীয় চৰকাৰী বিষয়াৰ। ঢুকি নাপালে MSDPৰ দৰে চৰকাৰী কোনো আঁচনিয়ে, যাৰ বাবে ৰ'দ বৰষুণ আৰু প্ৰচণ্ড ঠাণ্ডাৰ মাজতে উৰুখা পজাত বস্তাত বহি প্ৰাক প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিবলৈ বাধ্য হৈছে এই দুৰ্ভগীয়া শিশুসকল।